নাম হলে মোর কেতে কি মানুবুরে মাত কথাউনি কই তাউরি তোর কানে আজি মোর এই মরম সেনার জুর সিঙিল জীবজন্তু নহয় মানু হওয়া হলে টুক মই কুবাই কুবাই ইয়াতে সাল সিঙিল হয় অমাতর জন্তু বুলিহে বাছিলি সে এই মরম সেনার জুর ইতিয়া থৈ যাওনে লৈ যাও নাই বুলিও তিনি বছর গোল ইমান মরমর সেন্ডারজোর কেনে কোনো পেলাই থৈ যাও এ লয়ে যাও দে মা ও মা ও তো মাছ লৈ যাব লৈছ আ এ সাকন ধুই দিব লাগছ নহয় আও এই বুড়ি মারে এতিয়া কাপোৰ ধুই দিছ অ তো আজি বা কই আছ যদি বুয়ারিয়ান নাই নুখনে তো সাকলি না না বাকলি না না তো কানে না আমার পয়সা নাই হ্যাঁ আজি ভিতরতে এজনি বুয়ারি লাগিব মা তুই জি ধরনের বুয়ারি কথা কই আছ নু কো ধরনের বুয়ারি বিচাৰি পোৱাটো হে তান মোর বুয়ারিয়া ঢেকি দিব লাগিব ধান খুনিব লাগিব বিহুয়ে তিথিয়ে পিঠা পনা বনাই খাব লাগিব আজিকালি বহুত জোরে এইবোৰ নাজানেও মা হিহঁতে কেৱল হোটেল রেস্টুরেন্ট গৈ ফাস্টফুড খাবহে জানে হেৰেকা বুয়াৰিবও নালাগে মোর বুয়াৰিয়ে কাপোৰ ধুব পাৰিব লাগিব নিজে পিন্ধা লগতে মুকু পিন্ধাব লাগিব আৰু টুকু পিন্ধাব লাগিব মা আজিকালি ছোৱালী দেখোন ধোৱা কাপোৰ নিপিন্ধে ইহঁতে কেৱল জিন্স স্কার্ট টপ এইবোৰহে পিন্ধে নালাগে ও গোপাই মোক তেনেকুৱা ছোৱালী নালাগে মোক লাগে খাটি অসমীয়া ছোৱালী মুঠতে নিজৰ কৃষ্টি সংস্কৃতি জানা ছোৱালীহে মোক লাগে ঐ চিপিৰে কাউৰে কে থাকিল এই সাত পুৰণি লেতেৰা চেনেলটো ইচ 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 পেলাই নিদিলো হাতত কিয় উঠাই আনিব লাগে তই কম চিপিনি না কাক চাপিৰি ক'লো কাক চাপিৰি ক'লো কৈছো মই তোকে কৈছো নিজে খুব জানি দেখাইছ ন পুতেৰা চাকৰি থকাৰ পিছতে বুঢ়ী বয়সত জাকৈ লৈ যে মাছ মাৰিব আহিছ দুই টকা খৰচ কৰি মাছ কিনি খালে কি যায় হা তোৰ কি যায় তইনো কি জানিবি নিজে মাৰা আৰু কিনি খোৱা কিমান পাৰ্থক্য তোৰ ইয়াত মূৰত মাল থাকিলেহে লিখা পঢ়াই নাই তোৰ কি জানিবি আৰু তই মোৰ এই মৰমৰ চেণ্ডেলযোৰৰ কথা কি জানিবি হা কি জানিবি এই লেতেৰা বস্তু কোবা হাতত উঠাই ফুৰাৰ কাৰণে তই আজিলৈকে ল'ৰা পোৱা নাই ভাল তহঁতৰ বুঢ়ী হৈ আছে ঘৰতে তাৰ পুতেকে শুলি বৰ ডেকা হৈ আছে ফুলকুমলীয়া হৈ আছে বুলি ভাবিব নেকি সেইকাৰণে তোৰ পুতেকে এজনী ছোৱালী পোৱা নাই আৰু তই এজনী বোৱাৰী পোৱা নাই ঐ চিপিৰি মোৰ ল'ৰাইহে ছোৱালীক পচন্দ নাখায় তই কি জানা এই হৈছে তো মই কি নাজানো বুলি ভাবিছ নেকি ভিতৰীয়া কথা হে তোৰ ল'ৰাটো যে চিনি মোৰ ছোৱালীজনীক চাব গৈছিল কিয় পচন্দ নকৰিলে তোৰ ল'ৰাটো বোলে মাইকী মুখীয়া কথা ক'ব আহিছে ঐ তই মোৰ ল'ৰা ঘৰৰ কথা নকবি তোৰ মুখখনহে মোটামুখী সেইকাৰণে আজিলৈকে এটাও ল'ৰা পোৱা নাই ঘৰতে বুঢ়ী হৈ আছ এই বুঢ়ী শুন নুমুৰি বাচি থাকিলে দেখিবি এই অমুকী এদিন হলিও লাল টিক টিক লগাই হে এৰিব আৰু শুন এই চেণ্ডেলযোৰ কিয় দাঙি আনিছো জান হা শুনিছ অস্ত্ৰ অস্ত্ৰ ভাৰতৰ কথা য'তে ত'তে যাব জোঁথোৱা লেতেৰা পেতেৰা পেলাব নালাগে সেইকাৰণে ইয়াক ঘৰত লৈ আহিছো আৰু ইয়াক সৎকামত আহিলে ৰাখিম নহ'লে গাঁত পুতি থ'ম একো বুজি নাপাওঁ সেইকাৰণে যাকে তাকে ইয়াত মাল থকা নথকাৰ কথা ক'ব নালাগে মাল থাকিলে বুজি পাবি এই ভগৱান এই জাবৰ চাবি ইমান মুখ না এই ভালৰ জহৰ দেখি এটা ল'ৰাও পোৱা নাই ভগৱান বুঢ়া শুকুনৰ কাষত বুঢ়া গুৰু নামানে লাজ নালাগে ঐ কেতেকি কেতেকি অ তোর স্যান্ডেল তো কেনে কই সিঙি এ নুকুবি আৰু এ ডামৰ জুনীৰ লগতে এইখন হল আৰু আহি থাকোঁতে হে কৃষ্ণৰ মাকে বুঢ়ী শকুন জনী বুঢ়ী বুলিহে বাছিলে বুঢ়ী নহয় যদি ছোৱালী হল হয় তাক মই তাতে ঠেকেচি চুলি উভালি দিলোঁ হয় অ হয় নেকি কিয়নো তেনেকুৱা ৰাস্তাই ঘাটে কাজিয়া কৰি ফুৰে কাজিয়া কৰি ফুৰো মানুহবোৰে মোৰ লগত কাজিয়া কৰি ফুৰে আৰু তই কথা এটা ক'ব নাজান মোক ক'বা যা ৰাস্তাত হাত মোক যাব দে মাজনী তোক আজি ল'ৰাজনে চাবলৈ আহিব ল'ৰাজনে যি মাত কথা সোধে ভালকৈ কবি এইবাৰ যাতে তোক না নকৰে মোৰ গাতনো কি ভুল দুটা চাওঁতে চাওঁতে এজন দুজন কৰি দহজন পাৰ হ'ল এইবাৰ এঘাৰজনত পৰিব এই আহিলে নহয় বলা বলা ভিতৰলৈ বলা হ'ব নালাগে চলে এইজনী নেকি অঁ এইজনীয়ে বাহিৰত লগ পাইছোঁ যিহেতু বাহিৰতে মই কথা পাতোঁ হে ভূপাই যি কৰা কৰা মই ঘৰত চাহ বনাই আনো বহা বাৰু তোমাৰ নাম চেনি ভাল লাগিছেনে নামটো একেবাৰে মিঠা মিঠা লাগিছে আচ্ছা এতিয়া আচল কথা দাহো লাই পাত পিঠাগুড়ি মাছ বনাব জানানে নে এয়া পিছে খাই নে পিন্ধে থেংকলু থেংকলু ঢেকি দিব জানানে নে ও নাৰদে যে বহি উৰি যায় সেইটো অ সেইটো হে
এটো চেনি মাঠে বাস্তবন হয় নহয় হুকান মাছ খুকুতি বাহাকা গাছ টেঙা লগতে কাচি দূৰ চিনি পোৱা নোপোৱা ইমান ডাঙৰ হোটেললৈ গৈ পোৱা নাই নহয় এই দামী দামী মিঠাইবোৰ খাবলৈ ঠিক আছে বুজি পাইছো মই ঠিক আছে তেনেহলে তুমি আমাৰ জাতীয় উৎসৱৰ গান এটা গাই শুনাই দিয়াচোন তেৰা ফিতুল জব সে চঢ় গয়া রে ঐ সিপিটি কাউরে কেটে কি কাক তো কাউরে সিপিটি কেটে কি কথা তুকে কইছো মুকে অ নহৰি কিবা কি হেই পাহাৰ গছ গছনি কোৱা বুলি ভাবিছালি ঐ তই মোক কথা কি আছে সিপিটি সিপিটি বুলি ক তই সিপিটি হেই কাৰে কও কত সিপিটি হোৱা দেখিলি ঐ সিপিটিৰ কাৰণে আজিলৈ গেছ এটা নলৈ পাহাৰ খুলি কাটিব আহিছ অ আহিমে তো ঘৰ খুলি এডাল না সেই কাৰণে আহিছো কৰ্ম কৰিব আহিছো কৰ্ম নহয় ধংস কৰিব আহিছ তই কি ধংস কৰিলি ঐ ধংস মানে মহা ধংস কৰিছ মহা ধংস কি হয় কি মহা ধংস কৰিলো তহঁতৰ দৰে এচা মানুহে পাহাৰ পৰ্বতৰ গছ গছনি কাটি তহিৰং কৰিছে এয়া অন্যায় হয় পুতৰে চাকৰি আছে কাৰণে গেছ কিনিছ কাৰণে বাহাদুৰি কৰিছ আমাৰ না আমি কি কৰিম খুৰিয়ে কাটিম কাক কাক যেতিয়া গছ গছনি নহ'ব বৰষুণ নপৰিব তেতিয়া পানী খাব নাপায় শুকাই শুকাই মৰিবি নদী আছে বিল আছে খাল আছে তাৰ পৰা খাম তোৰ মূৰটো ঐ বুঢ়ী মোৰ মূৰত ধৰি কথা নকবি এইখন দেখিছ ইয়াতে বৰ এক বজা কৰি হওঁতে তাৰ প্ৰকৃতি ধ্বংস হ'ল ঐ বেটি নিজে ধ্বংস হবি এদিন ধ্বংস খালি যাক ঐ বুঢ়ী চাচো তোক বাটৰ কচু গাত ঘঁহি লোৱা যোনদিনা পাম জগত খেপেচিম সুবিধা পালে হ'ল মা অ মা চোৱা মই ৰেডি আজি ভিতৰতে মোক এজনী বোৱাৰী আনি দিবই লাগিব কণাই হওক পূজাই হওক লেঙেৰাই হওক মোক আজি লাগিব লাগিবই ৰমা মই যিজনী ছোৱালীক পচন্দ কৰো তাই আকৌ মোক পচন্দ নকৰে আৰু যিজনী মই পচন্দ কৰো তাই আকৌ মোক পচন্দ নকৰে পচন্দ কৰ কেনেকৈ ব্যৱহাৰ এই সব তোৰ তালি ভাগিব একো বুজি নাপাওঁ মুঠতে আজিৰ ভিতৰত লাগিবই কচোন ৰমা কমাৰে দা কোটাই গুৱাহাটী মই ছোৱালী গঢ়ি আনিব নোৱাৰো তোৰ কাৰণে আজি মই গাঁৱৰ ঘৰত ওলাব নোৱাৰা হৈছো মুঠতে আজি মোক বোৱাৰী লাগিব লাগিবই হ'ব দে মা মই চেষ্টা কৰিম চেষ্টা পেষ্টা নহয় মুঠতে আজিৰ ভিতৰত মোক বোৱাৰী লাগিব নহ'লে হয় তাই মা অ মা আহিছ মই কি ধুনীয়াকৈ মেখেলা চাদৰ পিন্ধিছো হে হৰি এ তই কি পিন্ধিছ হা ছোৱালীবিলাকে আজিকালি জিন্সৰ পেণ্ট আৰু হাফ পেণ্ট পিন্ধোতে পিন্ধোতে চাদৰ মেখেলি পিন্ধিবই নাজানো হ'ল আহ মই পিন্ধাই দিম ঐ কুলিয়া কৃষ্ণৰ মা ক'ত আছ ওলাই আহ ঐ কাণকুলি শুনিছ নে নাই ওলাই নাহবি ঐ চিপিনি খাওঁ কেতেকি মোৰ ঘৰ বসিব কাৰণে কৈ খাই আছে হা এই তোৰ গৰুটোৱে দিছে গৰু যদি পালি ভালকে পোহপালন দিব নোৱাৰ হস্কৰিব পাৰিছ মানুহক দেখাবা আৰু তই যদি খেতি কৰি বেৰা খুৰা দিব নোৱাৰা মানুহক দেখা পালে হস্কৰিব আহি ৰখিছ মোৰ কথা মোকে কৈছ তোৰ গৰুৱে মোৰ হাত কাটে আৰু মোকেই ৰং দিছ তই বেৰা খুৰা নিজৰ কাৰণে খালা হয় না কথা কব আহিছ যাওঁ অপাওঁ তই ডঙৰা য'তে নাপাওঁ তাৰ পৰাই ধৰি নি খোৱা নদী মোৰ পইচা কম নাই না মোক ওলাই আহিলে লৈ আহিম চাল্লা চিপিৰি ঘৰত কোন আছে অলপ মাত দিবচোন বোলো এইটো ভাত খাইটিৰ ঘৰ হয়নে বাৰু আপুনি সৰুতে বহুত ভাত খাইছে নেকি সেইকাৰণে আপোনাৰ নাম ভাত খাইটি থাকিল তুমি বাৰু দুপৰীয়ালৈ গণনা কৰিব আহিছা নে ছোৱালী চাব আহিছা ছোৱালী চাব আহিছো তেতিয়াহ'লে সেই চকীখন লৈ বহ মই ছোৱালীজনী লৈ আহোঁ অহ
আচৰিত ভিতৰত আ বুলি এবাৰো নকলে হাই হেল্ল' নমস্কাৰ নমস্কাৰ বাৰু তোমাৰ নামটো কচোন কি নাম জেং ইয়াতকৈ আৰু এটা ভাল নাম আছে কচোন কওক কি নাম যাব নাম দুটা শুনি আপোনাৰ ভাল লাগিছেনে লাগিছে লাগিছে একেবাৰে ডাষ্টবিন লৈ মনত পৰি গৈছে ডাষ্টবিন মই বুজা নাই দেখোন আছে পৰে বুজিব পাৰিবা পিছে খিটিক খিটিক আপোনাৰ ঘৰৰ কাপোৰ বুব না তাঁতৰ খাৰ এইটো আকৌ কি বস্তু বাৰু পথাৰত ভূই ৰুব জানা ভূই খেলপথাৰত দেখোন ক্ৰিকেটহে খেলে তাকো ছিক্স ফ'ৰ কোবাই আচ্ছা বুজিছোঁ বুজিছোঁ এটা কাম কৰাচোন তুমি অসমৰ জাতীয় সংগীতটো গোৱাচোন আজিলৈকে ইমান ছোৱালী চালোঁ এজনী পচন্দ নাখালোঁ মায়েতো কৈছে আজি যেনে তেনে হ'লেও এজনী বোৱাৰী লাগিবই বোলে কি কৰা যায় এই গাঁৱৰ এজনীকে হাতে ভৰি ধৰি কেনে কিবা কৰা যায় নেকি লাগিলে বিশ্বাস নদী বল আজি মন্দিৰত বল নতুন কাপোৰ কিনি পিন্ধাম আৰু বিয়া পাতি ঘৰলৈ যাম ল'ৰাজনে এতিয়াও অহা নাই আজি বোৱাৰীহে আনে না কিহে আনে আহিলেহে গম পাম মা ঐ মা এ ছোৱালী বোৱাৰী লৈ আহিলো